Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো ক্লাস 6 or unit number 5 আমি কৰি আছো prime time। তো তাৰে আজি এটা নতুন টপিকত আমি আহি যাওঁ যোনটো হৈছে আমাৰ prime factorization। তো আমি অলৰেডি শিকিলো prime numbers কি হয়, কোড prime numbers কি হয়। তো আজি এটা নতুন টপিক আহি যাব যোনটো হৈছে prime factorization। আৰু ইয়াতে এটা আমাৰ এক্সাৰসাইজেৰে বুজোৱা হ'ব। এইটো যেহেতু এটা ভিডিও সেশন হয় তো আমি ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ শিকিবলৈ চেষ্টা কৰিম কিনো বুজাইছে আমাক এই ভিডিওটোত। So let's start. So ইয়াতে questionটো সুধিছে what is the prime factorization of 36? তো ইয়াতে আমাক এটা নাম্বাৰ দিছে 36 আৰু আমাক সুধিছে যে এই prime factorizationটো কি হয়। So let's see কেনেকৈ আৰম্ভ কৰে। We're asked, what is the prime factorization of 36? Let me get my little scratch paper out. So the prime factorization of 36. So let's start with the smallest prime number we know, and that is 2. And think about, does 2 go into 36? Well, sure it does. 36 is 2 times 18, so we can write that down. 36 is 2 times 18. So now we have 36 as a product of a prime number, and 18 is clearly a composite number. It has factors other than 1 and 18. তো আমি প্ৰথমতে কি কৰিম ফেক্টৰাইজ কৰিম। ফেক্টৰাইজ কৰা মানে কি এতিয়া স্মলেষ্ট প্ৰাইম নাম্বাৰটো ল'ম আৰু সেইটো 36ৰে ডিভাইড কৰি দিম। 36ক ডিভাইড কৰি দিম এই স্মলেষ্ট প্ৰাইম নাম্বাৰটো। আমি জানো স্মলেষ্ট প্ৰাইম নাম্বাৰ হৈছে আমাৰ 2। আমি 2 যদি 2ৰে যদি ডিভাইড কৰোঁ 36ত আমি জানো 18 পাম ৰিমাইণ্ডাৰ। তাৰমানে আমি ক'ব পাৰোঁ 2 মাল্টিপ্লাই টু 18 হৈ গ'ল 36। তো আমি 36ক ফেক্টৰাইজ কৰিলোঁ, এটা প্ৰাইম নাম্বাৰেৰে পালোঁ যোনটো হৈছে 2 আৰু আন এটা নাম্বাৰ পাইছোঁ 18 যোনটো প্ৰাইম নাম্বাৰ নহয়, সেইটো হৈছে এটা কম্পজিট নাম্বাৰ। Let's try to factor this further. So is this divisible by 2? Sure. 18 is 2 times 9. 2 times 9. নেক্সট আমি কি কৰিম, যিহেতু এইটো প্ৰাইম নাম্বাৰ হৈ গ'ল, প্ৰাইম নাম্বাৰটোক আমি আৰু ভাঙিব নোৱাৰোঁ, তো এইটো ইয়াতে ৰখি যাম। নেক্সট এই ব্ৰাঞ্চত যদি চাওঁ, এই ব্ৰাঞ্চত আমাৰ 18 আছে। আমি জানো 2 মাল্টিপ্লাই টু 9 যদি কৰোঁ তেনেহ'লে 18 আহিব। আমি একচুৱেলি কি কৰিছোঁ, আকৌ স্মলেষ্ট প্ৰাইম নাম্বাৰটোৰে ডিভাইড কৰিব চেষ্টা কৰিছোঁ। তো তাৰমানে 18ক যদি আমি ফেক্টৰাইজ কৰি দিওঁ তেনেহ'লে 2 আৰু 9 আহি যাব। এটা ব্ৰাঞ্চত 2 আহি গ'ল, এটা ব্ৰাঞ্চত 9 আহি গ'ল। ঠিক তেনেকৈ আমি 9কো কৰিম। এতিয়া 9ক 2ৰেতো ডিভাইড কৰিব নোৱাৰোঁ, বিকজ 9 হৈছে এটা অড নাম্বাৰ, 2 হৈছে ইভেন নাম্বাৰ। তো আমি কি কৰিব পাৰোঁ, 3ৰে কৰিব পাৰোঁ। চ' 2ৰ নেক্সট প্ৰাইম নাম্বাৰটো হৈছে 3। চ' 3 মাল্টিপ্লাই টু 3 কৰিলে আমাৰ আহে 9। তো তাৰমানে এই 9টোক আকৌ ফেক্টৰাইজ কৰি পেলাই আমি লিখিব পাৰোঁ 3 আৰু 3। এটা ব্ৰাঞ্চত 3 আহিল, আনটো ব্ৰাঞ্চত 3 আহিল। So now 9 is a composite number that we haven't fully factored. Obviously, the 2's are both prime. 9 is not divisible by 2, but it is divisible by 3. 9 is 3 times 3. So we can say that 36 is equal to 2 times 2 times 3 times 3. This is it. তো এতিয়া আমি ফাইনেলি কি ক'ব পাৰোঁ, 36 কাৰ ইকুৱেল হৈ যাব। এতিয়া আমি খালি ব্ৰাঞ্চটো চাব লাগিব। যোনটো ব্ৰাঞ্চ শেষ হৈ গৈছে সেইটোৱে আমি ল'ম। যেনেকৈ এইটো ব্ৰাঞ্চ শেষ হৈ গৈছে আৰু ইয়াৰ পিছত আৰু ব্ৰাঞ্চ আউট হোৱা নাই, তো ইয়াতে 2 আহি যাব মাল্টিপ্লাইড টু। নেক্সট ব্ৰাঞ্চত যদি চাওঁ এই 2টো আহি যাব। ইয়াতে আমি 18 ল'ব নোৱাৰোঁ, বিকজ 18ৰ পিছত আৰু ব্ৰাঞ্চিং হৈছে, 2ৰ পিছত হোৱা নাই ব্ৰাঞ্চিং। নেক্সট এই 9টো ল'ব নোৱাৰোঁ, বিকজ 9ৰ পিছত আকৌ ব্ৰাঞ্চ হৈছে 3। তো এই দুটা বাচি গ'ল, ইহঁতৰ পিছত আৰু ব্ৰাঞ্চিং হোৱা নাই। চ' 3 into 3। তো এইটোৱে হৈ যাব প্ৰাইম ফেক্টৰাইজেশ্যন। আমি ভেৰিফাই কৰি ল'ব পাৰোঁ। 2 times 2 হৈ গ'ল 4, 4 times 3 হৈ গ'ল 12, 12 times 3 হৈ গ'ল 36. It's prime factorization. All of these numbers are prime. So now let's input that. Let's input that into to make sure we got it right. 2 times 2 times 3 times 3. And you can check yourself. If you have the product of numbers that are all prime, and the product actually is 36, you have successfully prime factorized the number. ইয়াতে obviously আমি কি কৰিলোঁ, ফেক্টৰাইজ কৰা সময়তে আমাৰ যিকেইটা সৰু সৰু ফেক্টৰ্ছ আহিলে গোটেইবোৰ প্ৰাইম নাম্বাৰ আহিলে। 2 হৈছে প্ৰাইম নাম্বাৰ, 3ও হৈছে প্ৰাইম নাম্বাৰ, আৰু মাল্টিপ্লাই কৰাৰ পিছতো 36 আহিছে। তো এইটো সেইকাৰণে আহিছে ইয়াতে কাৰেক্ট আনচাৰ। Let's do a couple more of these. What is the prime factorization of 30? So I'll get my scratch paper out again. Next question হৈছে prime factorization of 30 কি হ'ব। ঠিক আছে, নেক্সট নাম্বাৰটো আমি ল'ম 30। তো চেম টেকনিক আমি প্ৰথমতে কি কৰিম, 30ক 2ৰ ফেক্টৰ হয়নে নাই চাম। 2 ফেক্টৰ 30 হয়নে নাই, য়েছ ডেফিনেটলি। আমি জানো 2
into 15 30 হৈ যায় তো আমি কি লিখিব পাৰো এটা প্ৰাইম নাম্বাৰ হ'ব 2 লোৱেষ্ট প্ৰাইম নাম্বাৰ 2 ৰে ডিভাইড কৰিলো 2 আৰু বাছি গল আমাৰ 15 ঠিক তেনেকৈ আমি 15 ৰ আমি ব্ৰাঞ্চ আউট কৰিব পাৰো 15 টোক আমি কি হেৰ কৰিব পাৰো 2 ৰে তো ডিভাইড কৰিব নোৱাৰো বাট 3 ৰে কৰিব পাৰো নেক্সট প্ৰাইম নাম্বাৰ আমি জানো 3 মাল্টিপ্লাইড টু 5 এতিয়া 3 প্ৰাইম নাম্বাৰ হৈ গল 5 প্ৰাইম নাম্বাৰ হৈ গল আৰু পিছতো ব্ৰাঞ্চ আউট নহয় তেনেহলে আমাৰ এই ব্ৰাঞ্চটোত কি থাকিব প্ৰাইম নাম্বাৰ 2 3 আৰু 5 তো ইয়াতে আমি ক'ব পাৰো যে 30 যদি হয় তো 30 ক আমি 2 multiplied to 3 multiplied to 5 যদি কৰি দিওঁ সেইটো আহিব কনফাৰ্ম কৰি লওঁ 2 times 3 হৈ গল 6 6 times 5 হৈ গল আমাৰ 30 বা আমি এনেকৈ ক'ব 3 multiplied to 5 15 15 multiplied to 230 যেনেকৈ কৰোঁ 30 আহি আছে তো ইয়াতে 2 3 5 তিনিটাই হৈ গৈছে আমাৰ প্ৰাইম নাম্বাৰছ তো অবভিয়াছলি আমি প্ৰাইম ফেক্টৰাইজ কৰি দিলোঁ And so we'll do the same process. So 30, well, it's divisible by 2, so we can write that as 2 times 15. 15 isn't divisible by 2, but it is divisible by 3. It's the same thing as 3 times 5. And both 3 and 5 are prime numbers. They are only divisible by 1 and themselves. So the prime factorization of 30 is 2 times 3 times 5. Let's enter that in. So it is 2 times 3 times 5. Let's do one more of these. What is the prime factorization of 73? Now 73... এবাৰ আমি আৰু এটা প্ৰবলেম লম এবাৰ আমাক দিয়া গৈছে 73 এটা 73 প্ৰাইম ফেক্টৰাইজেশ্যন কি হ'ব পাৰে 3 is interesting. It looks, 73, I'll get my scratch paper out for this. We could try to factor 73. So you might try 2. Well, this is clearly an odd number, so 2 isn't going to be divisible into 73. You might try 3. You would immediately see, well, 3 is divisible into 72. If you divide into 73, you have a remainder of 1. 4 isn't divisible. Well, 4 isn't a prime number, so we wouldn't even try. 5 isn't divisible into 73. It doesn't end in a 5 or 0. 7 is not divisible into 73. 7 goes into 70, so you'd have a remainder of 3. 11 isn't divisible into 73. It's divisible into 66 or 77, so not 73. So it looks, as I test more and more numbers, it doesn't look like there's any easy thing that divides into 73. So I'm willing to go with 73 itself is a prime number. So this is its prime factorization. It's just 73. So let's write that down. এইটো প্ৰবলেমটো ইন্টাৰেষ্টিং হয় 73 এতিয়া আমি যদি চাওঁ 73 2 ৰে ডিভাইড কৰিব নোৱাৰো বিকজ 73 হৈছে এটা অড নাম্বাৰ হোৱাৰ কাৰণে আমিতো 2 ৰে আমিতো ডিভাইড কৰিব নোৱাৰো সো আমি যিমানবোৰ ইভেন নাম্বাৰ আছে সেইবোৰক সব আমি গুচাই দিওঁ জানিবা 2 4 6 8 10 এইবোৰক সব আমি গুচাই দিলো ডট যিমান কৈ থাকে 72 লৈকে ঠিক আছে এইকেইটা নাম্বাৰে আমি লেটস ডিভাইড কৰিব নোৱাৰো নেক্সট আমাৰ কি থাকি গল অড নাম্বাৰ থাকি গল 3 5 7 9 11 13 15 এইবোৰ থাকি গল তো এতিয়া আমি যদি চাওঁ 3 ৰে ডিভাইড না যায় 73 5 ৰে না যায় বিকজ 5 ৰে যাবলৈ তো লাষ্ট ডিজিট 5 and 0 হ'ব লাগে 7 ৰে না যায় ৰাইট 7 10 যে 70 হয় তো ৰিমাইন্ডাৰটো বাছি থাকিলে 3 9 ৰেও যাব না যায় 9 7 যা কিমান 63 তাৰ পিছত 9 8 যা 72 1 ৰিমাইন্ডাৰ থাকিল নহব 11 ৰে না যায় 11 6 যা 66 11 7 যা 77 66 আৰু 77 ৰ মাজত আছে ৰাইট 13 ৰ না যায় 15 ৰ না যায় এনেকা যদি আমি চাওঁ একচুয়ালি ভেৰিফাই কৰি তো দেখা যায় যে 73 একচুয়ালি ফেক্টৰস কিটা হৈছে অকল 1 আৰু 73 তাৰ মানে কি এইটো এটা প্ৰাইম নাম্বাৰ তো তাৰ মানে 73 যদি প্ৰাইম ফেক্টৰাইজেশ্যন কৰো এটো কি আহিব 1 যেহেতু প্ৰাইম নাম্বাৰ হ'ব নোৱাৰে right আমি প্ৰাইম ফেক্টৰাইজেশ্যন কৰি আছো right এটো ফেক্টৰস ওলাব কাৰণে আমি এনেকা কৰি লিখো বাট প্ৰাইম ফেক্টৰাইজ যদি কৰি আছো তেনেহলে আমি কম যে 73 প্ৰাইম ফেক্টৰাইজ কৰিলে 73 ওলাব because 73 is a prime number so the answer here let's just write 73 and you don't want to write 1 times 73 because 1 is not a prime number you just want to remember 1 is it only has one factor itself a prime number has two factors 1 and itself, two different prime factors, 1 and itself is not 1. So we just want to write prime numbers here. 73 is a prime number. Let's check our answer. And we got it right. So I hope it is clear. So very careful. If prime numbers then prime number is 2 dile 2 jodi de or young jodi hote your prime factorization to ki hobo directly ami hey number to ke likhi 1 ni likho 1 to likhile gondogol hoi jabo because 1 to prime number no hoy. So see you in the next session. Thank you.